365 ডিজিটেল আৰু এই মুহূৰ্তত আমি আপোনালোকৰ বাবে লৈ আহিছো এটা ডাঙৰ খবৰ অসমত মুছলমানৰ জনসংখ্যা বৃদ্ধিক লৈ হৰব হৈছে হিন্দুত্ববাদী প্ৰবীণ ভাই টুগাৰিয়া মুখ্যমন্ত্ৰীৰ দাবীক লৈ আন্তৰাষ্ট্ৰীয় হিন্দু পৰিষদৰ প্ৰবীণ ভাই টুগাৰিয়াৰ প্ৰতিক্ৰিয়া কি কৈছে প্ৰবীণ ভাই টুগাৰিয়াই আমি সবিস্তাৰে ফুল পেটৰ সহায়ত আপোনালোকক জনাবলৈ চেষ্টা কৰিম অসমত মুছলমানৰ জনসংখ্যা বৃদ্ধিক লৈ হৰব হৈছে হিন্দুত্ববাদী প্ৰবীণ ভাই টুগাৰিয়া মুখ্যমন্ত্ৰীৰ দাবীক লৈ আন্তৰাষ্ট্ৰীয় হিন্দু পৰিষদৰ প্ৰবীণ ভাই টুগাৰিয়াৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে প্ৰবীণ ভাই টুগাৰিয়াই অসমৰ বাবে মুছলমানৰ জনসংখ্যা বৃদ্ধি হোৱাটো জীৱন মৰণৰ প্ৰশ্ন বুলি কৈছে প্ৰবীণ ভাই টুগাৰিয়াই ছমাহৰ ভিতৰত বাংলাদেশী মুছলমান মুক্ত অসম গঢ়ক হিমন্ত বিশ্ব শৰ্মাই হিমন্ত বিশ্ব শৰ্মালৈ আহ্বান জনাইছে ছমাহৰ ভিতৰত বাংলাদেশী মুক্ত অসম গঢ়িবলৈ আহ্বান কৰিছে হিমন্ত বিশ্ব শৰ্মাক ডিএনএ টেষ্টৰ আধাৰত খেদক অবৈধ মুছলমান বাংলাদেশী লাচিত বৰফুকনৰ দৰে আগবঢ়ক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক লাচিত বৰফুকনৰ দৰে আগবাঢ়িবলৈ কৈছে ছমাহৰ ভিতৰত বাংলাদেশী মুছলমান মুক্ত কৰিবলৈছে অসম আৰু 40% মুছলমানৰ জনসংখ্যা বৃদ্ধি হৈছিল বুলি দাবী কৰিছিল মুছলমান হিমন্ত বিশ্ব শৰ্মাই অসমত মুছলমানৰ জনসংখ্যা বৃদ্ধিক লৈ সৰব হৈছে হিন্দুত্ববাদী নেতা প্ৰবীণ ভাই টুগাৰিয়া প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে মুখ্যমন্ত্ৰীৰ দাবীক লৈ আন্তৰাষ্ট্ৰীয় হিন্দু পৰিষদৰ নেতাগৰাকীয়ে আৰু অসমৰ বাবে মুছলমানৰ জনসংখ্যা বৃদ্ধি হোৱাটো জীৱন মৰণৰ প্ৰশ্ন বুলি কৈছে আৰু তেওঁ কৈছে যে ছমাহৰ ভিতৰত বাংলাদেশী মুছলমান মুক্ত অসম গঢ়ক হিমন্ত বিশ্ব শৰ্মাই ছমাহৰ ভিতৰত বাংলাদেশী মুছলমান মুক্ত কৰিবলৈ আহ্বান জনাইছে হিমন্ত বিশ্ব শৰ্মাক ডিএনএ টেষ্টৰ আধাৰত খেদক অবৈধ মুছলমান বাংলাদেশী এই আহ্বান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈ প্ৰবীণ ভাই টুগাৰিয়াৰ লাচিত বৰফুকনৰ দৰে আগবঢ়ক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু তেওঁ কৈছে যে লাচিত বৰফুকনে মোগলক খেদাৰ দৰে আপুনিও বাংলাদেশী খেদক বাংলাদেশী খেদিবলৈ দিছে লাচিত বৰফুকনে যিদৰে মোগলক খেদিছিল সেইদৰে বাংলাদেশী মুছলমানক খেদিবলৈ কৈছে আৰু 40% মুছলমানৰ জনসংখ্যা বৃদ্ধি হৈছিল বুলি দাবী কৰিছিল মুখ্যমন্ত্ৰীয়ে কি কৈছে প্ৰবীণ ভাই টুগাৰিয়াই মন্তব্য আছে আমি মন্তব্য আগবঢ়াইছো डॉक्टर प्रवीण टुगड़िया का आपको नमस्कार प्रणाम। कल झारखंड के रांची में वक्तव्य देते हुए आसाम के माननीय मुख्यमंत्री हेमंता बिस्व शर्मा ने कहा है कि आसाम में अब मुस्लिम जनसंख्या 40% हो गई है, जो 1951 में सिर्फ 12% थी, और आगे कहा है वह आसाम के लिए जीवन मरण का प्रश्न है। मैं आसाम के मुख्यमंत्री के विचार से पूर्ण सहमत हूं। आसाम के लिए जीवन मरण का प्रश्न है। आसाम ग्रेटर बांग्लादेश का हिस्सा बनकर खत्म होने जा रहा है। आसाम के मुख्यमंत्री को विनती करूंगा, आप आगे बढ़ो। डीएनए टेस्ट के आधार पर 6 महीने में आसाम को बांग्लादेशी मुस्लिमों से मुक्त करो। लाचित बरफुकान 2 रिपीट करो। लाचित बरफुकान ने मुगल विहीन आसाम किया था। हेमंता विश्व शर्मा, आप बांग्लादेशी मुस्लिम विहीन आसाम करके किसी भी कीमत पर आसाम को ग्रेटर बांग्लादेश का हिस्सा नहीं बनने दोगे, उल्टा हम बांग्लादेश को ग्रेटर आसाम का हिस्सा बनाकर हम आसाम का प्रभुत्व स्थापित करेंगे। मैं आसाम की जनता को विनती करता हूं कि हेमंता बिस्व शर्मा के यह संकल्प के साथ खड़े रहो और ऐसे हिम्मत वाले मुख्यमंत्री और आसाम की जनता मिलकर सभी 50 लाख बांग्लादेशी घुसपैठियों से आसाम मुक्त करे। जय लाचित बुखान, जय लाचित बरफुकान। नमस्कार। प्रवीण भाई टुगड़िया मंत्रव्य और मंत्र जय लाचित बरफुकान ध्वनि মন্তব্য দিছে ধ্বনি দিছে আৰু অসমৰ মুছলমানক মুছলমানৰ জনসংখ্যা বৃদ্ধি কৰি সৰব হৈছে হিন্দুত্ববাদী প্ৰবীণ ভাই টুগাৰিয়া তেওঁ জয় লাচিত বৰফুকন ধ্বনি দিছে আৰু মুখ্যমন্ত্ৰীৰ দাবীক লৈ আন্তঃৰাষ্ট্ৰীয় হিন্দু পৰিষদৰ প্ৰবীণ ভাই টুগাৰিয়াই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে অসমৰ বাবে মুছলমানৰ জনসংখ্যা বৃদ্ধি হোৱাটো জীৱন মৰণৰ প্ৰশ্ন বুলি কৈছে আৰু ছমাহৰ ভিতৰত বাংলাদেশী মুছলমান মুক্ত অসম গঢ়ক হিমন্ত বিশ্ব শৰ্মাই
ডিএনএ টেস্টৰ আধাৰত খেলক অবৈধ মুছলমান বাংলাদেশী লাচিত বৰফুকনৰ আগবঢ়ক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা লাচিত বৰফুকনে মোগলক খেদাৰ দৰে আপুনিও খেদক বাংলাদেশী চল্লিশ শতাংশলৈ মুছলমানৰ জনসংখ্যা বৃদ্ধি হৈছিল বুলি দাবী কৰিছে দাবী কৰিছিল মুখ্যমন্ত্ৰী আৰু তাৰ পাছতে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে প্ৰবীণ ভাই টুকৰিয়াই লাচিত বৰফুকনৰ দৰে হ'ব কৈছে মুখ্যমন্ত্ৰীক লাচিত বৰফুকনে যিদৰে মোগল খেদিছিল সেইদৰে বাংলাদেশী মুছলমান খেদিব দিছে আৰু জয় লাচিত বৰফুকন ধ্বনিৰে এতিয়া অসমৰ মুছলমানৰ জনসংখ্যা বৃদ্ধিক লৈ সৰব হৈছে আন্তঃৰাষ্ট্ৰীয় হিন্দু পৰিষদৰ প্ৰবীণ ভাই টুগাৰিয়া আমি পুনৰ তেওঁৰ মন্তব্যটো আপোনালোকক শুনাবলৈ চেষ্টা কৰিম डॉक्टर प्रवीण तोगड़िया का आपको नमस्कार प्रणाम। कल झारखंड के रांची में वक्तव्य देते हुए आसाम के माननीय मुख्यमंत्री हेमंता बिश्व शर्मा ने कहा है कि आसाम में अब मुस्लिम जनसंख्या 40% हो गई है, जो 1951 में सिर्फ 12% थी, और आगे कहा है वह आसाम के लिए जीवन मरण का प्रश्न है। मैं आसाम के मुख्यमंत्री के विचार से पूर्ण सहमत हूं। आसाम के लिए जीवन मरण का प्रश्न है। आसाम ग्रेटर बांग्लादेश का हिस्सा बनकर खत्म होने जा रहा है। आसाम के मुख्यमंत्री को विनती करूंगा, आप आगे बढ़ो। डीएनए टेस्ट के आधार पर 6 महीने में आसाम को बांग्लादेशी मुस्लिमों से मुक्त करो। लाचित बरफुकान टू रिपीट करो। लाचित बरफुकान ने मुगल विहीन आसाम किया था। हेमंता विश्व शर्मा, आप बांग्लादेशी मुस्लिम विहीन आसाम करके किसी भी कीमत पर आसाम को ग्रेटर बांग्लादेश का हिस्सा नहीं बनने दोगे। उल्टा हम बांग्लादेश को ग्रेटर आसाम का हिस्सा बनाकर हम आसाम का प्रभुत्व स्थापित करेंगे। मैं आसाम की जनता को विनती करता हूं कि हेमंता बिश्व शर्मा के यह संकल्प के साथ खड़े रहो और ऐसे हिम्मत वाले मुख्यमंत्री और आसाम की जनता मिलकर सभी 50 लाख बांग्लादेशी घुसपैठियों से आसाम मुक्त करें। जय लाचित बुखान, जय लाचित बरफुकान। অসমত মুছলমানৰ জনসংখ্যা বৃদ্ধিক লৈ সৰব হৈছে হিন্দুত্ববাদী প্ৰবীণ ভাই টুকাৰিয়া মুখ্যমন্ত্ৰীৰ দাবীক লৈ আন্তঃৰাষ্ট্ৰীয় হিন্দু পৰিষদৰ প্ৰবীণ ভাই টুকাৰিয়াৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে তেওঁ কৈছে অসমৰ বাবে মুছলমানৰ জনসংখ্যা বৃদ্ধি হোৱাটো জীৱন মৰণৰ প্ৰশ্ন জীৱন মৰণৰ প্ৰশ্ন বুলি কৈছে অসমৰ বাবে মুছলমানৰ জনসংখ্যা বৃদ্ধি হোৱাটো ছমাহৰ ভিতৰত বাংলাদেশী মুছলমান মুক্ত অসম গঢ়ক হিমন্ত বিশ্ব শৰ্মাই হিমন্ত বিশ্ব শৰ্মাক বাংলাদেশী মুছলমান মুক্ত অসম কৰিবলৈ আহ্বান কৰিছে ডিএনএ টেষ্টৰ আধাৰত খেদক অবৈধ মুছলমান বাংলাদেশী লাচিত বৰফুকনৰ দৰে আগবঢ়ক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা যিদৰে লাচিত বৰফুকনে মোগলক খেদিছিল ঠিক সেইদৰে আপুনিও বাংলাদেশী খেদক বুলি হিমন্ত বিশ্ব শৰ্মালৈ আহ্বান জনাইছে প্ৰবীণ ভাই টুকাৰিয়াই আৰু 40% মুছলমানৰ জনসংখ্যা বৃদ্ধি হৈছিল বুলি দাবী কৰিছিল মুখ্যমন্ত্ৰীয়ে তাৰ পাছতে অসমৰ মুছলমানৰ জনসংখ্যা বৃদ্ধিক লৈ সৰব হৈছে হিন্দুত্ববাদী প্ৰবীণ ভাই টুগাৰিয়া।